যি ইনভেস্টিগেশ্যন আৰম্ভ হৈছে তাৰ ফলত এই বছৰ আমি কনভিকশ্যন 20%লৈকে লৈ যাব পাৰিম। 2026লৈকে আমি কনভিকশ্যনৰ সংখ্যা 50%লৈকে লৈ যাব বিচাৰিছোঁ, যিটো নেশ্যনেল এভাৰেজৰ সমান হ'ব। এই কনফাৰেন্সখনত কেইটামান খুব ইম্পৰ্টেণ্ট ডিচিশ্যন লোৱা হৈছিলে। এটা ডিচিশ্যন হৈছে যে আমি অসম পুলিচত কোনো ভেকেঞ্চি ৰাখিব খোজা নাই। ভেকেঞ্চি কেনেকৈ হয়, যে নতুন পোষ্ট ক্ৰিয়েট কৰিলে হয়, জোৱানসকল ৰিটায়াৰ হ'লে হয়, কিন্তু আৰু এটা ভেকেঞ্চি হয় যেতিয়া তলৰ জোৱানসকলে প্ৰমোশ্যন পায়। প্ৰমোশ্যন পোৱাৰ ব্যৱস্থাটো অসম আৰক্ষীত বহু দিনৰ পৰা বন্ধ হৈ আছিল। তাৰ ফলত যিমান ৰিক্ৰুটমেণ্ট নকৰোঁ কিয়, গোটেই লাইনটোত ক'ৰবাত নহয় ক'ৰবাত ভেকেঞ্চি থাকি গৈছিলে। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে বছৰৰ যি প্ৰমোশ্যন তাক আমি ছেপ্টেম্বৰ মাহৰ আগতে প্ৰমোশ্যনবিলাক দি আমি শেষ কৰিম। ৰিটায়াৰমেণ্ট ভেকেঞ্চিখিনি আমি জানোৱেই, যদি প্ৰমোশ্যনেল ভেকেঞ্চিখিনিও আমি গম পাই গ'লোঁ আৰু 31 মাৰ্চত কোন কোন ৰিটায়াৰ হ'ব তাৰো যদি আমি লিষ্টখন গম পাই গ'লোঁ, তেতিয়াহ'লে আমি অক্টোবৰ মাহত যদি এটা ৰিক্ৰুটমেণ্ট প্ৰচেছ আৰম্ভ কৰোঁ, বাই 31 মাৰ্চ আমি ছিলেকশ্যন লিষ্ট দিব পাৰোঁ। তাৰমানে বছৰৰ ভেকেঞ্চি আমি বছৰত পূৰ্ণ কৰিব পাৰোঁ আৰু অসম আৰক্ষী এটা জিৰ' ভেকেণ্ট পুলিচ ফৰ্চলৈকে যাব পাৰে। সেই দিশত আমি সিদ্ধান্ত লৈছোঁ যে এই বছৰতো আমি অক্টোবৰ মাহত অসম পুলিচৰ চলিত বৰ্ষৰ ভেকেঞ্চি আৰু সাম্ভাৱ্য ভেকেঞ্চি দুয়োটাকে সন্নিৱিষ্ট কৰি আমি ৰিক্ৰুটমেণ্ট আৰম্ভ কৰিম আৰু 1 এপ্ৰিললৈকে আমি এটা জিৰ' ভেকেঞ্চি থকা এটা পুলিচ ফৰ্চলৈকে আমি নিজক আগবঢ়াই লৈ যাম। আপোনালোকে অসম আৰক্ষীৰ ষ্ট্ৰাকচাৰটো জানে, ফিল্ডত যে থানা থাকে, আউটপোষ্ট থাকে, পেট্ৰল পোষ্ট থাকে। এই পেট্ৰল পোষ্ট আৰু আউটপোষ্টসমূহৰ গোচৰ পঞ্জীয়ন কৰাৰ ক্ষমতা নাথাকে। তেওঁলোকে থানাখনৰ পৰাহে নিজৰ ক্ষমতাটো পায়, কাৰণ CRPC ৰিকগনাইজ পুলিচ ষ্টেচন, তেওঁলোকে OP আৰু PP ৰিকগনাইজ নকৰে, অৰ্থাৎ আৰক্ষী চকীৰ ব্যৱস্থাটো ৰিকগনাইজ নকৰে। আমি এটা খুব ডাঙৰ সিদ্ধান্ত লৈছোঁ যে অসম আৰক্ষীৰ প্ৰত্যেকখন আউটপোষ্টক আমি থানালৈ ৰূপান্তৰ কৰিম। চ' আমাৰ কিমান অপি আছে, চ' 250খনৰ আশে পাশে আজিৰ দিনত আমাৰ আউটপোষ্ট আছে। চ' এইটো এটা বহুত ডাঙৰ সিদ্ধান্ত হ'ব যে এই 250খন আউটপোষ্টকে আমি থানালৈ উন্নত কৰিম। ইট উইল বি মেচিভ। আমাৰ আজিৰ দিনত 400 থানা আছে, ইমিডিয়েটলি থানাৰ নাম্বাৰ উইল ক্ৰছ 600। কিন্তু ইয়াৰ পৰা সাধাৰণ ৰাইজৰ লাভ হ'ব, OP-ত কেছ ৰেজিষ্টাৰ কৰিব নোৱাৰি, OC নাথাকে, এই গোটেইবিলাক অসুবিধা দূৰ হৈ যাব, যে অল OP, অল আউটপোষ্ট এণ্ড পেট্ৰল পোষ্ট উইল বি আপগ্ৰেডেড টু থানা। ক'ৰবাত যদি আমি ভাবোঁ যে এইখন OP আপগ্ৰেড কৰিব নালাগে বা PP আপগ্ৰেড কৰিব নালাগে, থি আমি তাক ৰেচনেলাইজ কৰি দিম। এতিয়া অসম পুলিচত থানাৰ বাদে আৰু বাকী অনুষ্ঠান নাথাকে। ক'ৰবাত যদি আমি নতুনো ক্ৰিয়েট কৰিব লাগে, আমি থানা ক্ৰিয়েট কৰিম, OP আৰু PP আমি ক্ৰিয়েট নকৰোঁ। এই এটা আমাৰ ডাঙৰ সিদ্ধান্ত এটা অসম পুলিচৰ, আমাৰ যিটো SP কনফাৰেন্স তাতে আমি নীতিগতভাৱে লৈছোঁ আৰু পিছত নেক্সট 6 মান্থত যিটো কেবিনেটত সিদ্ধান্ত ল'ব লাগিব এইটো আমি ল'ম। আজি ইন প্ৰিন্সিপল আমি সিদ্ধান্তটো লৈছোঁ। অসম পুলিচৰ যিটো আমাৰ হোমগাৰ্ড আৰু চিভিল ডিফেন্স আছে, সেইটো এজন বেলেগ ডাইৰেক্টৰ জেনেৰেল অফ পুলিচৰ অধীনত চলে। তাৰ কাৰণে হোমগাৰ্ড ছিষ্টেমটোৰ ওপৰত পুলিচৰ যিটো নিয়ন্ত্ৰণ, নিযুক্তি নিয়ন্ত্ৰণ, এইটো যথেষ্ট কম আছিলে। সেইবাবে আমি ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ, চিভিল ডিফেন্স আৰু হোমগাৰ্ডক DGP অসমৰ কাৰ্যালয়ৰ লগত আমি মাৰ্জ কৰাব খুজিছোঁ। ADGP এজন থাকিব যোনে হোমগাৰ্ড আৰু চিভিল ডিফেন্সটোক চাব, বাট ইট উইল বি আণ্ডাৰ DGP পুলিচ। গতিকে তাত আৰু বেলেগ এটা ব্যৱস্থা আমি নাৰাখোঁ, ইট উইল বি এ ইণ্টিগ্ৰেটেড ব্যৱস্থা, সংহত ব্যৱস্থা
যাতে এপেক্সত ডিজিপি থাকিব, তলত স্পেশিয়েল ডিজিপি থাকিব, টু লুক ইন টু দ্য হোম গার্ড এস্টাব্লিশমেণ্ট, কিন্তু ইট উইল কাম ডিৰেক্টলি আণ্ডাৰ দ্য কণ্ট্ৰল অফ পুলিচ হেডকোৱাৰ্টাৰ। ঠিক তেনেধৰণে আমাৰ যিটো বি আই অ' আছে, সেই বি আই অ'ত যিখিনি কাম কাজ আছে, বি আই অ'ৰ কাম কাজখিনিক আমি আসাম পুলিচৰ স্পেচিয়েল টাস্ক ফৰ্চলৈকে আমি ৰূপান্তৰ কৰিম, যাতে বি আই অ' অলছো কামছ আণ্ডাৰ দ্য ইন দ্য নিউ অৱতাৰ, নতুন অৱতাৰত এজ এ এছ টি এফ হিচাপে ইজ কামছ আণ্ডাৰ দ্য অপাৰেশ্যনেল কণ্ট্ৰল অফ ডি জি পি। অৰ্থাৎ অসম পুলিচক যিটো ভাগ ভাগ কৰি আমি পুলিচিং কৰি আছিলোঁ, এতিয়া ভাগ ভাগ কৰি আমি পুলিচিং নকৰি উই আৰ ইণ্টিগ্ৰেটিং এভৰিথিং টু দ্য আসাম পুলিচ হেডকোৱাৰ্টাৰ। তাৰ তলত যেনেকৈ চি আই ডিয়ে কাম কৰে, যেনেকৈ ইকনমিক্স এণ্টি কৰাপশ্যন ভিজিলেঞ্চে কাম কৰে, তেনেকৈ এতিয়া এটা ইণ্টিগ্ৰেটেড ফেমিলি হিচাপে কাম কৰিব, ভাগ ভাগ কৰাৰ বিপৰীতে। ই আমাৰ অসম পুলিচৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাটোক অধিক শক্তিশালী কৰিব। ডিজিটাইজেশ্যনৰ ক্ষেত্ৰত আমি বহুতখিনি ভাল পদক্ষেপ ল'ব পাৰিছিলোঁ। এতিয়া অসম পুলিচৰ এফ আই আৰ চাৰ্জশ্বীট চি চি টি এন এছ বুলি এটা ডিজিটেলাইজ ব্যৱস্থাৰ জৰিয়তে হয়, য'ত আদালতো ইণ্টিগ্ৰেট হৈ থাকে। এতিয়াৰ পৰা জেনেৰেল ডায়েৰী এণ্ট্ৰিও আমি ডিজিটেল কৰিম, যাতে কোনো মেনিপুলেশ্যনৰ ভৱিষ্যতে স্থান নাথাকে, নহ'লে বহীখনৰ ওপৰতে লিখা লিখি কাটা হৈ যায়। সেইকাৰণে আমি জেনেৰেল ডায়েৰী এণ্ট্ৰিও এইবাৰ 1 অক্টোবৰৰ পৰা আমি চি চি টি এন এছলৈকে আমি ৰূপান্তৰ কৰিব খুজিছোঁ। কামৰূপ গুৱাহাটী মহানগৰ আৰক্ষীত আজিৰ দিনত 4খন জিলা আছে, আমি 5খন জিলালৈ ৰূপান্তৰ কৰিব খুজিছোঁ। গুৱাহাটীত 19খন আৰক্ষী থানা আছে, যাক আমি 34লৈকে বঢ়াব খুজিছোঁ। গুৱাহাটীৰ যিবিলাক অ পি আছে সেইবিলাক থানা হ'ব, আৰু নতুন জেগাটো দিছপুৰ পুলিচ থানাক আমি 4খন থানালৈকে কনভাৰ্ট কৰিব খুজিছোঁ। কাৰণ আমি দেখা পালোঁ যে গুৱাহাটীত অসমৰ 50% কেছ আছে, বাকী জেগাত 50%হে কেছ আছে। গতিকে গুৱাহাটীৰ যাতে কেছবিলাক আমি টাইমমতে ডিছপ'জ কৰি আমি দোষীক শাস্তি দিব পাৰোঁ, তাৰ কাৰণে আমি গুৱাহাটীৰ পুলিচিং ব্যৱস্থাটোক আৰু আমি শক্তিশালী কৰিব খুজিছোঁ। থানাত যিবিলাক গাড়ী মটৰ সিজ হয়, মালিক নাথাকে, সেই গাড়ী মটৰ আমি 3 মাহৰ ভিতৰত চৰকাৰী নিয়মত আমি বিক্ৰী কৰি দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। চুৰি গাড়ী, মালিকবিহীন গাড়ী, থানাৰ সন্মুখত যিটো কদৰ্য পৰিৱেশ এটা হৈ থাকে, তাৰ পৰা আমি হাত সাৰিব খুজিছোঁ। আৰু থানাই যেতিয়া সোণ আদি সিজ কৰে, বহুত বছৰ ধৰি অলাগতিয়াল হৈ পৰি থাকে, কেতিয়াবা সোণবিলাকো ৰিপ্লেচ হৈ যায়। এতিয়া শিৱসাগৰত তেনেকুৱা এটা ঘটনা, পুৰণা, আমাৰ দিনৰ নহয়, পুৰণা ঘটনা এটা আদালতৰ চকুত পৰিছে যে আদালতে ৰায় দিলে সোণ বুলি, এতিয়া যেতিয়া গোচৰত জিকাৰ পিছত মালিকে সোণ ল'ব গৈছে, সোণৰ জেগাত নকল সোণ ভিতৰত সোমাই আছে। এনেকুৱা কাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে সোণ আদি আমি ধৰাত পৰিলে আমি লগে লগে বিক্ৰী কৰি দিম, মূল্যটো ৰাখি থৈ দিম, আদালতত কোনোবা জিকিলে আমি মূল্যটো উভতাই দিম, কিন্তু আমি ভেলুৱেবল বস্তু থানাত আমি ৰাখি থোৱাৰ যিটো প্ৰৱণতা, পিছত সেইবিলাক চেঞ্জ হৈ যায়, বেয়া হৈ যায়, তাক সেইবিলাক আমি আঁতৰাব খুজিছোঁ। অসম পুলিচে 400 পুলিচ অফিচাৰক বৰ্তমান ট্ৰেইন কৰি আছে ফৰেনচিক ছায়েন্সৰ ওপৰত। এতিয়া যেতিয়া ক্ৰাইম হ'ব, ক্ৰাইম চিনত প্ৰথমতে আৰক্ষীয়ে ক্ৰাইম চিনটো কৰ্ডন কৰিব, কিন্তু আৰক্ষীয়ে হাত নলগাব। প্ৰথম ক্ৰাইম চিন অফিচাৰ এজন যাব, তেওঁ প্ৰথম ক্ৰাইম চিনৰ ওপৰত তেওঁ ষ্টাডি কৰিব, যাতে আমি ডি এন এ আৰু ফিংগাৰপ্ৰিণ্ট আমি ক্ৰাইম চিনৰ পৰা ল'ব পাৰোঁ। তাৰপিছতহে আৰক্ষীৰ কাম আৰম্ভ হ'ব। এতিয়া আপোনালোকে চাব যে অপৰাধ কৰাৰ পিছত অপৰাধীয়ে পিষ্টলটো দেখুৱাবলৈ যায়, আৰু অপৰাধীয়ে নিজ হাতেদি পিষ্টলটো উলিয়াই দিয়ে, তেতিয়া আগৰ ফিংগাৰপ্ৰিণ্টটোৰ জেগাত নতুন ফিংগাৰপ্ৰিণ্ট আহিলে, তেতিয়া কোৰ্টত তেওঁ ক'ব, মইতো এই ফিংগাৰপ্ৰিণ্টটোতো পুলিচে কওঁতেহে মই ধৰোঁতে এইটো ফিংগাৰপ্ৰিণ্ট আহিলে। কিন্তু ক্ৰাইম চিন অফিচাৰ এজন যদি থাকে, অপৰাধীজনে ল'ব, ক'ব যে মই ইয়াত পুতি থৈছোঁ, তেতিয়া ক্ৰাইম চিন অফিচাৰ এজনে গ্লাভছ পিন্ধি ৱেপনটো উঠাব, তেতিয়া অৰিজিনেল ফিংগাৰপ্ৰিণ্টখিনি ইনভেষ্টিগেশ্যনৰ কাৰণে ছেভ হৈ থাকিব। গতিকে আমি অসম পুলিচত 400 ক্ৰাইম চিন অফিচাৰ ডিপ্লয় কৰিব খুজিছোঁ,
যাতে প্রত্যেকখন থানাতে এজন ক্রাইম সিন অফিসার থাকে আৰু তেওঁ বিজ্ঞানসন্মতভাৱে ক্রাইম সিনৰ লগত জড়িত যিবিলাক ফিঙ্গাৰপ্ৰিন্ট থাকে ডিএনএ থাকে।